মানসেন তারৰ নতুন ভিডিও এটালৈ সকলোকে স্বাগতম জনাইছো তো হেলথ ডিপাৰ্টমেণ্টৰ যিখিনি গ্ৰেড 3 আৰু গ্ৰেড 4 পদৰ পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া আছিল তো এই পৰীক্ষাটো কেতিয়ালৈ অনুষ্ঠিত হ'ব সেই সন্দৰ্ভত স্বাস্থ্যমন্ত্রী কেহপ মহন্ত ডাঙৰিয়াই ঘোষণা কৰিছে সো যিসকলে এই পদত এপ্লাই কৰিছিল এপ্লাই যথেষ্ট দিন আগতে হৈ গৈছে বহুতে ইয়াতে এপ্লাই কৰিছে সো যিসকলে এপ্লাই কৰিছে আৰু যিসকলে এই পৰীক্ষাটো কেতিয়া অনুষ্ঠিত হ'ব তাৰ বাবে অপেক্ষা কৰি আছিল তো তেওঁলোকৰ বাবে ভাল খবৰ যে পৰীক্ষাটো অবহেকত অনুষ্ঠিত হ'বলৈ গৈ আছে কেতিয়া অনুষ্ঠিত হ'ব বা এডমিট কার্ড কেতিয়া উপলব্ধ হ'ব সেই কথা মই আপোনালোকক এই ভিডিওটোৰ জৰিয়তে জনাই দিম সো হেলথ ডিপাৰ্টমেণ্টৰ প্ৰায় 2000 তকৈ অধিক পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল আপোনালোকে জানে তো তাত গ্ৰেড 3 পদ লগতে গ্ৰেড 4ৰ পদ আছিল তো গ্ৰেড 3ৰ যিখিনি টেকনিক্যাল নন টেকনিক্যাল পদ আছিল তাৰে টেকনিক্যাল পদৰ পৰীক্ষাখিনি অনুষ্ঠিত হৈ গৈছে ৰিজাল্ট কিন্তু এতিয়ালৈ দিয়া হোৱা নাই তো টেকনিক্যালত প্ৰায় 903টা পদ আছিল যাৰ পৰীক্ষা ইতিমধ্যে অনুষ্ঠিত হৈ গৈছে আৰু পৰীক্ষা যিখিনি অনুষ্ঠিত হোৱা নাই নন টেকনিক্যাল পদ লগতে গ্ৰেড 4 পদ তো ইয়াৰে নন টেকনিক্যালত প্ৰায় 621টা পদ আছে আৰু যিখিনি গ্ৰেড 4 তাত প্ৰায় 1200 পদ আছে তো আহিবলৈকে সময়খিনিত এই 621 আৰু 1200 প্ৰায় 1800 পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হবলৈ গৈ আছে তো এই স্বাস্থ্য বিভাগৰ এই পদখিনিত যিখিনি গ্ৰেড 4 পদ প্ৰায় 1200 পদ আছে এই গ্ৰেড 4ত যিসকলে এপ্লাই কৰিছিল তো তেওঁলোকৰ পৰীক্ষাটো খুব সোনকালে অনুষ্ঠিত হ'ব তো কেতিয়ালৈ অনুষ্ঠিত হ'ব এই সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰী কেহপ মহন্ত কি কৈছিল আপোনালোকক মই দেখুৱাই লৈছো না না হা 22 জানুয়ারিত আমার স্থগিত পরীক্ষাটো পুনর অনুষ্ঠিত করিবর কারণে চিন্তা করা হয়েছে যেখানে পরীক্ষা হয়েছিল জানুয়ারি মাসের ভিতর নিযুক্তি হব নাকি কিন্তু কিবা এটা জানুয়ারি বলি কব নোৱাৰিম কিন্তু সেটো নিশ্চয় প্রক্রিয়ার মাজত আছে অতি সোনকালে হব গতিকে গ্ৰেড 4 পদৰ যিখিনি লিখিত পৰীক্ষা সেয়া 22 জানুৱাৰীত অনুষ্ঠিত হোৱাটো এক প্ৰকাৰৰ নিশ্চিত তো এইখিনি অফিচিয়েল যিটো এডভাৰ্টাইজমেণ্ট সেয়া নিউজ পেপাৰত খুব সোনকালে ৰিলিজ কৰা হৈ যাব তো তাতেই এডমিট কাৰ্ড কেতিয়ালৈ উপলব্ধ হ'ব সেই কথাও উল্লেখ থাকিব তো এতিয়ালৈ এডমিট কাৰ্ড কেতিয়া নতুনকৈ ৰিলিজ কৰিব সেই কথাটো উল্লেখ কৰা হোৱা নাই কিন্তু অফিচিয়েল যিখন নটিফিকেশ্যন আহিব আগন্তুক এদিন দুদিনৰ ভিতৰত অফিচিয়েল নটিফিকেশ্যন আহি যাব আৰু তাতেই এডমিট কাৰ্ড কেতিয়ালৈ ৰিলিজ কৰিব সেই কথা উল্লেখ থাকিব আৰু আপোনালোকক মই তেতিয়া সেই কথাটো জনাই দিব পাৰিম এতিয়া কথাটো হ'ল যে 22 জানুৱাৰীত গ্ৰেড 4 পদৰ লিখিত পৰীক্ষা অনুষ্ঠিত হোৱাটো প্ৰায় নিশ্চিত আৰু নতুনকৈ এডমিট কাৰ্ডটো খুব সোনকালে ৰিলিজ কৰি দিয়া হ'ব কথাটো হ'ল যে গ্ৰেড 3ৰ যিখিনি নন টেকনিক্যাল পদৰ পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া আছিল সেইটো একেলগে হ'ব নেকি তো সেই পৰীক্ষাটো একেলগে হোৱাৰ গ্ৰেড 4ৰ সৈতে একেলগে হোৱাৰ সম্ভাৱনা নাই তো গ্ৰেড 4ৰ পৰীক্ষাটো 22 জানুৱাৰী তাৰিখে অনুষ্ঠিত হোৱাৰ পিছত যিখিনি নন টেকনিক্যাল পদ আছে তাৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব তো নন টেকনিক্যাল পদৰ পৰীক্ষা খুব সম্ভৱতঃ ফেব্ৰুৱাৰী মাহলৈ পিছুৱাব তো ফেব্ৰুৱাৰী মাহত যিখিনি নন টেকনিক্যাল পদৰ পৰীক্ষা হ'বলগীয়া আছে প্ৰায় 621টা পদ আছে তো সেই পদখিনিৰ পৰীক্ষা ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'ব তো এডমিট কাৰ্ড সন্দৰ্ভত নতুন যি আপডেট আহিব সেয়া মই আপোনালোকক জনাই দিম গতিকে আপোনালোকে প্ৰিপাৰেশ্যন কৰি ৰাখক তো এই DHSৰ হেলথ ডিপাৰ্টমেণ্টৰ পৰীক্ষাখিনিৰ বাবে প্ৰিপাৰেশ্যন কৰিবলৈ প্ৰায় 5 বছৰৰ বিগত যিখিনি 5 বছৰত স্বাস্থ্য বিভাগৰ যি পৰীক্ষা অনুষ্ঠিত হৈছে তো সেই গোটেইখিনি প্ৰশ্ন সাঙুৰি মোৰ ভিডিঅ' অলৰেডি আপলোড কৰা আছে আপোনালোকে সেই ভিডিঅ'খিনি চাই প্ৰিপাৰেশ্যন কৰিব পাৰে তাৰ পৰা আপোনালোকৰ 100% কমন আহিব তো সেই ভিডিঅ'খিনিৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব আৰু সেই প্ৰশ্নখিনিৰ যদি PDF লাগে আপোনালোকে মোক ইনষ্টাগ্ৰামত যোগাযোগ কৰিব ইনষ্টাগ্ৰামৰ লিংকো মই ডেছক্ৰিপশ্যনত দি ৰাখিছোঁ তো এই ভিডিঅ'টোত ইমানখিনিয়ে যদি আপোনালোকে ভাল পালে তেন্তে লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব